বহুদিনৰ পৰা অসমৰ মানুহৰ এইটো সন্দেহ আছিলে যে ৰকিবুল হুছেইন গৃহ ৰাজ্যমন্ত্ৰী থাকোঁতে যথেষ্ট সংখ্যক লোকক তেওঁ বেকদুৱাৰেদি নিযুক্তি দিছিল আৰু এই বিষয়ে সেই সময়ত বহু বিতৰ্কও হৈছিল। যোৱা দুদিন আগতে ৰকিবুল হুছেইনে নিজে স্বীকাৰ কৰিলে যে মই চাকৰি দিয়া ব্যক্তি। এতিয়া তেওঁ কেনেকৈ চাকৰি দিব? মন্ত্ৰীয়েতো চাকৰি দিব নোৱাৰে। গতিকে মই পুলিচক কৈছোঁ যে এই বিষয়ে ৰকিবুল হুছেইনক ইলেকশ্যনৰ পিছত মাতি আনি সোধা পোছা কৰক যে তেওঁ কাক চাকৰি দিছিলে, কেনেকৈ চাকৰি দিছিলে। ৰাকেশ পালে চাকৰি দিয়াটো আমি জানিছিলোঁ আৰু ৰাকেশ পালে চাকৰি দিয়াৰ পিছত বৰ্তমান জেলতো গৈছে। ৰকিবুল হুছেইনে চাকৰি দিয়াটোৰ বিষয়ে আমি গম পোৱা নাছিলোঁ যিহেতু তেখেতে নিজেই কথাটো ক'লে। গতিকে বিষয়টো আমি এতিয়া চৰকাৰে পৰীক্ষা কৰিব লাগিব। বহুদিনৰ পৰা অসমৰ মানুহৰ এইটো সন্দেহ আছিলে যে ৰকিবুল হুছেইন গৃহ ৰাজ্যমন্ত্ৰী থাকোঁতে যথেষ্ট সংখ্যক লোকক তেওঁ বেকদুৱাৰেদি নিযুক্তি দিছিল আৰু এই বিষয়ে সেই সময়ত বহু বিতৰ্কও হৈছিল। যোৱা দুদিন আগতে ৰকিবুল হুছেইনে নিজে স্বীকাৰ কৰিলে যে মই চাকৰি দিয়া ব্যক্তি। এতিয়া তেওঁ কেনেকৈ চাকৰি দিব? মন্ত্ৰীয়েতো চাকৰি দিব নোৱাৰে। গতিকে মই পুলিচক কৈছোঁ যে এই বিষয়ে ৰকিবুল হুছেইনক ইলেকশ্যনৰ পিছত মাতি আনি সোধা পোছা কৰক যে তেওঁ কাক চাকৰি দিছিলে, কেনেকৈ চাকৰি দিছিলে। ৰাকেশ পালে চাকৰি দিয়াটো আমি জানিছিলোঁ আৰু ৰাকেশ পালে চাকৰি দিয়াৰ পিছত বৰ্তমান জেলতো গৈছে। ৰকিবুল হুছেইনে চাকৰি দিয়াটোৰ বিষয়ে আমি গম পোৱা নাছিলোঁ যিহেতু তেখেতে নিজেই কথাটো ক'লে। গতিকে বিষয়টো আমি এতিয়া চৰকাৰে পৰীক্ষা কৰিব লাগিব। বহুদিনৰ পৰা অসমৰ মানুহৰ এইটো সন্দেহ আছিলে যে ৰকিবুল হুছেইন গৃহ ৰাজ্যমন্ত্ৰী থাকোঁতে যথেষ্ট সংখ্যক লোকক তেওঁ বেকদুৱাৰেদি নিযুক্তি দিছিল আৰু এই বিষয়ে সেই সময়ত বহু বিতৰ্কও হৈছিল। যোৱা দুদিন আগতে ৰকিবুল হুছেইনে নিজে স্বীকাৰ কৰিলে যে মই চাকৰি দিয়া ব্যক্তি। এতিয়া তেওঁ কেনেকৈ চাকৰি দিব? মন্ত্ৰীয়েতো চাকৰি দিব নোৱাৰে। গতিকে মই পুলিচক কৈছোঁ যে এই বিষয়ে ৰকিবুল হুছেইনক ইলেকশ্যনৰ পিছত মাতি আনি সোধা পোছা কৰক যে তেওঁ কাক চাকৰি দিছিলে, কেনেকৈ চাকৰি দিছিলে। ৰাকেশ পালে চাকৰি দিয়াটো আমি জানিছিলোঁ আৰু ৰাকেশ পালে চাকৰি দিয়াৰ পিছত বৰ্তমান জেলতো গৈছে। ৰকিবুল হুছেইনে চাকৰি দিয়াটোৰ বিষয়ে আমি গম পোৱা নাছিলোঁ যিহেতু তেখেতে নিজেই কথাটো ক'লে। গতিকে বিষয়টো আমি এতিয়া চৰকাৰে পৰীক্ষা কৰিব লাগিব। বহুদিনৰ পৰা অসমৰ মানুহৰ এইটো সন্দেহ আছিলে যে ৰকিবুল হুছেইন গৃহ ৰাজ্যমন্ত্ৰী থাকোঁতে যথেষ্ট সংখ্যক লোকক